স্বামীর মৃত্যুর পিছত মহিলার বিবাহ হলে প্রথম স্বামীর সন্তানের ক্ষেত্রে তেওঁর দ্বিতীয় স্বামীর নাম দিব পারিব। উচ্চতম ন্যায়ালয়ের ঐতিহাসিক রায়। উচ্চতম ন্যায়ালয়ে স্বামীর মৃত্যুর পিছত দ্বিতীয়বারের বাবে বিবাহ পাশত আবদ্ধ হওয়া মহিলাসকলক ডাঙর অধিকার প্রদান করেছে। উচ্চতম ন্যায়ালয়ে এক ঐতিহাসিক রায় প্রদান করে, যত কোৱা হৈছে যে যদি এগৰাকী মহিলাৰ স্বামীৰ মৃত্যু হয় আৰু তেওঁ আন এগৰাকীৰ সৈতে বিবাহ পাশত আবদ্ধ হয়, তেন্তে তেওঁৰ প্ৰথম স্বামীৰ সন্তানটো তেওঁৰ দ্বিতীয় স্বামীৰ নাম দিব পাৰে। এইটো অন্ধ্ৰপ্ৰদেশৰ ঘটনা। এগৰাকী মহিলাৰ স্বামীৰ ইয়াত মৃত্যু হয়। সেই সময়ত তেওঁৰ কেঁচুৱাটোৰ বয়স মাত্ৰ 2.5 মাহ আছিল। মহিলাগৰাকীয়ে পিছত এজন বায়ুসেনা বিষয়াৰ সৈতে বিয়া হৈছিল। এতিয়া প্রশ্নটো হল, প্রথম স্বামীর সন্তানটোৰ কি হব? মহিলাগৰাকীৰ প্রথম স্বামীৰ পৰিয়ালৰ সদস্যসকলে শিশুটোক তেওঁলোকৰ লগত ৰাখিব বিচাৰিছিল। একে সময়তে তেওঁ শিশুটোক তেওঁৰ স্বৰ্গীয় পুত্ৰৰ উপাধি দিব বিচাৰিছিল। কিন্তু উচ্চতম ন্যায়ালয়ে ৰায় দিছে যে শিশুটোৰ নিজৰ মাতৃয়ে তেওঁৰ ককা আইতাকতকৈ তেওঁৰ যত্ন ল'ব পাৰে। গতিকে শিশুটো তেওঁৰ মাক আৰু মাতৃৰ দ্বিতীয় স্বামীৰ সৈতে থাকিব।